চামগুৰিহাটৰ বৰলুইটৰ ইপাৰ সিপাৰ সতীত্ব সন্মিলন সম্পন্ন। ছ'চিয়েল মিডিয়াত বহুলভাৱে প্ৰচাৰিত তথা অসমৰ অন্যতম জনপ্ৰিয় ফেচবুক গ্ৰুপ বৰলুইটৰ ইপাৰ সিপাৰৰ সদস্যসকলে দেওবাৰে অনুষ্ঠিত কৰে সতীৰ্থ সন্মিলন। শোণিতপুৰ জিলাৰ চামগুৰিহাটৰ বাপুজী ভৱনত অনুষ্ঠিত হোৱা উক্ত অনুষ্ঠানত শতাধিক প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা উক্ত সতীৰ্থ সন্মিলনখন পুৱা পতাকা উত্তোলনে শুভাৰম্ভ কৰে বৰলুইটৰ ইপাৰ সিপাৰৰ মুখ্য প্ৰশাসিকা মণিদেৱীয়ে। উক্ত অনুষ্ঠানতে বৰলুইটৰ ইপাৰ সিপাৰ নামৰ এখনি আলোচনী আৰু এটি গীতৰো শুভ উদ্বোধন কৰা হয়। অনুষ্ঠানৰ সুদৰ জীয়াৰ খণ্ডৰ লগতে সন্ধিয়াৰ পৰা ধুবুৰীলৈকে থকা বৰলুইটৰ ইপাৰ সিপাৰৰ সদস্যসকলে সতীৰ্থসকলক সন্মিলন অংশগ্ৰহণ কৰাৰ লগতে মত বিনিময় অনুষ্ঠানৰো আয়োজন কৰে। ইয়াৰ পিছত বিভিন্ন সময়ত গ্ৰুপত অনুষ্ঠিত হৈ যোৱা প্ৰতিযোগিতাসমূহৰ বঁটা বিতৰণী অনুষ্ঠানত অনুষ্ঠিত হয়। নিশালৈ বৰলুইটৰ ইপাৰ সিপাৰৰ সদস্যসকলৰ লগতে নিমন্ত্ৰিত শিল্পীৰ দ্বাৰা সংগীত অনুষ্ঠান অনুষ্ঠিত হয়। জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ।